নমস্কাৰ জিআইজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো HSLC ৰিজাল্ট সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে ৰিজাল্ট পাইছে আৰু যিসকল ছাত্ৰ-ছাত্ৰীয়ে এই HSLC পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হৈছে সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰিছো। লগতে যিসকল ছাত্ৰ-ছাত্ৰীয়ে ইতিমধ্যে যিকোনো কাৰণৰ বাবে ৰিজাল্টত সফল হ'বলৈ সক্ষম হোৱা নাই তেওঁলোকেও ধৈৰ্য নেহেৰুৱাই ভৱিষ্যতে প্ৰস্তুতি চলাব লাগে, যিহেতু পিলাৰ ইজ দ্য সাকসেছ অফ পিলাৰ। গতিকে আজি যদি কোনোবাই ফেল কৰিছে ভৱিষ্যতে যে তেওঁ সদায় ফেল কৰিব এনে নহয়, আৰু এবাৰ ফেল কৰিলেও ভৱিষ্যত যে তেওঁ একেবাৰে অন্ধকাৰ হৈ যাব সেইটো কিন্তু নহয়। যেহেতু HSLCত ফেল কৰা বহুতো ছাত্ৰ-ছাত্ৰীও পৰৱৰ্তী পৰ্যায়ত ভাল ৰিজাল্ট কৰি ভাল কেৰিয়াৰ বনাবলৈ সক্ষম হোৱা দেখা গৈছে। এতিয়া আজি ৰিজাল্টৰ সম্পৰ্কত আমি কেইটামান ডাটা আপোনালোকক দিব খুজিছো। যেহেতু এইবাৰ ক্যান্ডিডেটৰ ভিতৰত মেল ক্যান্ডিডেট কিমান আছিলে আপোনালোকে চাওক। মেল ক্যান্ডিডেট আছিলে 1,94,063 জন আৰু তাৰে এপিএৰ হ'ল 1,90,765 জন আৰু ইয়াতে ফাৰ্ষ্ট ডিভিজন পালে 46,431 জন আৰু সেকেন্ড ডিভিজন 71,060 জন আৰু থাৰ্ড ডিভিজন 25,033 জন। এইটো সবতছে ভাল কথা যে বহুতো ছাত্ৰ-ছাত্ৰীয়ে আজিকালি ফাৰ্ষ্ট বা সেকেন্ড ডিভিজনে পায়। এতিয়া ইয়াত দেখিছো আমি সেকেন্ড ডিভিজনৰ সংখ্যা বেছি কিন্তু থাৰ্ড ডিভিজনৰ যথেষ্ট কম হয়। 1,94,063 জনৰ ভিতৰত 1,42,524 জন ছাত্ৰই পাছ কৰিছে আৰু তাৰে পাছ পাৰ্চেন্টেজ হ'ল 74.71। এইটো যথেষ্ট ভাল হয়। নেক্সট আহিলে ফিমেল ক্যান্ডিডেট আছিলে 2,28,140 জন আৰু তাৰে এপিএৰ হৈছিলে 2,24,559 জন আৰু ফাৰ্ষ্ট ডিভিজন পালে 48,442 জনে। সেকেন্ড ডিভিজন হ'ল 77,513 জন আৰু থাৰ্ড ডিভিজন 33,361 জন। ইয়াৰ টোটেল পাছ হ'ল 1,59,356 আৰু পাছ পাৰ্চেন্টেজ হ'ল 70.96। অৰ্থাৎ মেল ক্যান্ডিডেটতকে ফিমেল ক্যান্ডিডেটৰ পাছ পাৰ্চেন্টেজ কিন্তু কম হয়, সেইটো আপোনালোকে মন কৰিব। এইটো এটা গুৰুত্বপূৰ্ণ তথ্য। আৰু টোটেল ষ্টুডেন্ট কিমান আছিলে চাওক। টোটেল মেল ফিমেল লগ খাই 4,22,203 জন আছিলে। তাৰে 4,15,324 জনে পৰীক্ষা দিছিলে আৰু ফাৰ্ষ্ট ডিভিজন পালে 94,913 জনে। সেকেন্ড ডিভিজন পালে 1,48,573 জনে আৰু থাৰ্ড ডিভিজন পালে 58,394 জনে। 1,18,080 জন পাছ। এবাৰ পাছ পাৰ্চেন্টেজ হ'ল 72.69। এইটো যথেষ্ট ভাল হয়। এতিয়া 1992 চনৰ পৰা পাৰ্চেন্টেজ আপোনালোকে যদি কম্পেয়াৰ কৰে তেতিয়া আচলতে আচৰিত মানিব, যেহেতু 1992 পাৰ্চেন্টেজ মাত্ৰ আছিলে 29 আৰু 93 আছিলে 30.37। এনেকৈ লাহে লাহে পাৰ্চেন্টেজ বৃদ্ধি হৈ বৰ্তমান অৱস্থাত যথেষ্ট পাৰ্চেন্টেজ হৈছে 72.69। কিন্তু 2021 চনত পাৰ্চেন্টেজ সকলোতকৈ হাইয়েষ্ট আছিলে, তেতিয়া আছিলে 93.10 পাৰ্চেন্টেজ আৰু যি সময়ত আচলতে কৰোনাৰ বাবে পৰীক্ষা হোৱা নাছিলে ছাত্ৰ-ছাত্ৰীসকলক পাছ কৰাই দিয়া হৈছিলে। গতিকে সেইটো বছৰতে পাৰ্চেন্টেজ যথেষ্ট ভাল হয়। তোমালোকে ৰিচেকিং কৰিব খুজিছা তেতিয়া সেবাৰ অনলাইন পৰ্টেল http://sebaonline.org ত গৈ এপ্লাই কৰিব লাগিব আৰু ইয়াত যোৱাৰ পাছত এপ্লাই ফৰ ৰিচেকিং অৰ ফটো কপি উইথ ৰিচেকিং অফ আনসাৰ স্ক্ৰিপ্টছ, তেতিয়া তোমালোকে এই লিংকত ক্লিক কৰি পেলাই অনলাইন কৰিব লাগিব আৰু নেসেসাৰী ফিজ যিটো হ'ব ফিজটো 20 দিনৰ ভিতৰত দিব লাগিব। সকলোতকৈ ডাঙৰ কথা পৰ্টেলটো কিন্তু 2 দিনৰ বাবেহে ওপেন থাকিব। গতিকে যিসকলে ৰিচেকিঙৰ কথা ইতিমধ্যে ভাবিছা তেওঁলোকে অতি সোনকালে ৰিচেকিঙৰ বাবে আবেদন কৰিব লাগিব। ফিজটো চাই লোৱা। ফিজ ফৰ অনলি ৰিচেকিং অফ আনসাৰ স্ক্ৰিপ্ট 350, 350 টকা পাৰ ছাবজেক্টত হ'ব ৰিচেকিঙৰ বাবে। আৰু যদি তোমালোকে ফটো কপি বিচাৰা আনসাৰ স্ক্ৰিপ্টৰ ৰিচেকিং কৰাৰ ফটো কপি যদি তোমালোকে বিচাৰা পাৰ ছাবজেক্টত 550 হ'ব। অৰ্থাৎ যদি তোমালোকে অকল ৰিচেক কৰিব খোজা এটা ছাবজেক্ট হয় 350 টকা, দুটা ছাবজেক্ট হয় তেতিয়াহ'লে 700 টকা তোমালোকে ভৰিব লাগিব। আৰু ঠিক একেদৰে ৰিচেকিং কৰি লগতে যদি ফটো কপি বিচাৰা তেতিয়াহ'লে প্ৰতিটো ছাবজেক্টতে 550 টকাকৈ ফিজ দিব লাগিব। ৰিচেকিং প্ৰচেছটো কি সেই সম্পৰ্কেও তোমালোকে চোৱা। দ্য কেণ্ডিডেট শ্বেল নোট ডেট ৰিচেকিং অফ আনসাৰ স্ক্ৰিপ্ট শ্বেল নট মিন ৰি-ইভালুৱেশ্যন অফ দ্য আনসাৰ স্ক্ৰিপ্ট। অৰ্থাৎ আনসাৰ স্ক্ৰিপ্টটো পুনৰ
ইয়াত মূল্যাঙ্কন কৰা কিন্তু নহয় ৰিচেকিং শ্যাল ইনক্লুড টোটেলিং অফ মাৰ্কছ এৱাৰ্ডেড বাই দ্য এক্সামিনাৰ অৰ্থাৎ ৰিচেকিঙত কি কৰিব তোমালোকে সেইটোও জানিলোঁ যিহেতু এই কথাখিনি নাজানিলেও তোমালোকে এপ্লাই কৰি লাভ নহ'ব মানে তোমালোকে কি বিচাৰিছা যদি এইখিনি বিচাৰিছা তেতিয়াহ'লে তোমালোকে ৰিচেকিঙৰ বাবে এপ্লাই কৰিব পাৰা ৰিচেকিঙত যিহেতু বহীখন পুনৰ মূল্যাঙ্কন নহয় মাত্ৰ ৰিচেকিঙত কি হ'ব এক্সামিনাৰে মাৰ্কছ দিওঁতে সেই মাৰ্কছবিলাকৰ টোটেলত কিবা ভুল হৈছে নেকি সেইটো চাব আৰু এছেছমেণ্ট অফ আনচাৰ্ছ উইথ হেভ বিন লেফ্ট আউট আনইভালুৱেটেড অৰ্থাৎ যিখিনি আনচাৰ লিখিছে সেই আনচাৰখিনি কিবা মূল্যাঙ্কন নকৰাকৈ কোনোবাটো প্ৰশ্ন আনচাৰ থাকি গৈছে নেকি সেইটো চাব আৰু কি চাব কাৰেকশ্যন অফ ৰং এণ্ট্ৰি অফ মাৰ্কছ এনি মেনাৰ বা নেচাৰ কিবা কাৰণে মাৰ্কছ ভৰাওঁতে ভুল হৈছে নেকি সেই কথাটো ইয়াত চাই গতিকে ৰিচেকিং মানে ৰি-ইভালিউশ্যন নহয় সেইটো কথা তোমালোকে মন কৰিবা নেক্সট আহিলে নো এপ্লিকেশ্যন উইল বি একচেপ্টেড উইদাউট ফিজৰ অবিহনে কিন্তু এপ্লিকেশ্যন ইয়াত গ্ৰহণ কৰা নহ'ব আৰু ইনকমপ্লিট এপ্লিকেশ্যন উইল সামাৰলি বি ৰিজেক্টেড নেক্সট তোমালোকে যদি আনচাৰ কপি চাব খোজা তেতিয়াহ'লে তোমালোকে একেই সেৱাৰ পৰ্টেলত গৈ অনলাইন কৰিব লাগিব দুদিনৰ ভিতৰত সেইটো কথা মন কৰিবা গতিকে কোনোবাই যদি ৰিচেকিঙৰ কথা ভাবিছা বা ৰিচেক কৰি ফটো কপি চোৱাৰ কথা ভাবিছা তেতিয়াহ'লে অতি সোনকালে দুদিনৰ ভিতৰত অনলাইন কৰা আজি ভিডিঅ'টোত আমি এইখিনি কথা তোমালোকৰ বাবে আলোচনা কৰিছোঁ যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা ধন্যবাদ